Tom, yeah, so Dr. Hongbad, studio my Pransol. দেওবাৰে সিলচৰলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ সিলচৰত ৰোড শ্বত অংশগ্ৰহণ কৰিব অমিত শ্বাহে উপস্থিত থাকিব মুখ্যমন্ত্ৰী বিজেপি প্ৰাৰ্থী পৰিমল শুক্লবৈদ্যৰ হৈ চলাব প্ৰচাৰ সিলচৰ আৰু কৰিমগঞ্জ সমষ্টিত 26 এপ্ৰিলত দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ এইবাৰ ৰাভা জনগোষ্ঠী হিচাপে পৰিচয় দি কোকৰাঝাৰ সমষ্টিত মনোনয়ন দাখিল সাংসদ নৱশৰণীয়াৰ পূৰ্বে দুবাৰকৈ অনুসূচিত জনজাতিৰ পৰিচয় দি নিৰ্বাচনত অৱতীৰ্ণ হৈছিল নৱশৰণীয়া অনুসূচিত জনজাতিৰ লোক নহয় বুলি উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পিছতে পৰিচয় সলালে সাংসদ শৰণীয়াই দেওবাৰে কাৰ্বি আংলঙত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে তিনিখন নিৰ্বাচনী সভাত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে 11 বজাত বুকাজান মুখ্যমন্ত্ৰী বুকাজানত প্ৰচাৰ সভা দুপৰীয়া 12 বজাত হাওৰাঘাটত আৰু দিনৰ 1 বজাত বৈঠালাংছত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে আবেলি 3:30 বজাত থাকিব গৃহমন্ত্ৰীৰ ৰোড শ্বত গুৱাহাটীৰ দুই প্ৰাৰ্থীৰ মনোনয়ন বাতিল ভাৰতীয় নেশ্যনেল জনতা দলৰ নয়ন দাসৰ মনোনয়ন বাতিল বাতিল নিৰ্দলীয় প্ৰাৰ্থী অৰ্পিতা চৌধুৰীৰ মনোনয়ন সমষ্টিটোত 10গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিছিল মনোনয়ন পত্ৰ মীৰা বৰঠাকুৰৰ সন্মুখত নতুন বিপদ মীৰাৰ বিৰুদ্ধে মুখ্য নিৰ্বাচনী আয়োগক অভিযোগ মীৰাৰ মনোনয়ন পত্ৰক লৈ প্ৰশ্ন নিৰ্দলীয় প্ৰাৰ্থী কাজী নেকিব আহমেদৰ অভিযোগ মীৰাৰ বিৰুদ্ধে মীৰা বৰঠাকুৰৰ মনোনয়ন স্ক্ৰুটিনি কৰাৰ অনুৰোধ মনোনয়ন পত্ৰত ভুল তথ্য দিয়াৰ অভিযোগ এইবাৰ হাইলাকান্দিত ৰাইজৰ ৰোষত কংগ্ৰেছ প্ৰাৰ্থী হাইলাকান্দিৰ চন্দ্ৰপ্ৰত ৰাইজৰ ৰোষত পৰিল হাফিজ ৰচিদ আহমেদ চৌধুৰী হাফিজ ৰচিদ চৌধুৰীক কলা পতাকা প্ৰদৰ্শন কৰে ৰাইজে দৰঙৰ শ্যামপুৰত পথ দুৰ্ঘটনা মেট্ৰিকৰ ফলাফল ঘোষণাৰ পাছত শোভাযাত্ৰালৈ গৈ আহত 40গৰাকীকৈ ছাত্ৰী বাহন এখনত উঠি শোভাযাত্ৰা কৰিছিল শিক্ষাৰ্থীসকলে মণিপুৰৰ ছটা ভোটকেন্দ্ৰত পুনৰ ভোটগ্ৰহণৰ দাবী শুকুৰবাৰে ইনাৰ মণিপুৰত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ সময়ত কেইবাটাও কেন্দ্ৰত হিংসাত্মক ঘটনা হৈছিল পূব ইম্ফলৰ দুটা ভোটকেন্দ্ৰ আৰু পশ্চিম ইম্ফলৰ চাৰিটা ভোটকেন্দ্ৰত ই ভি এম মেচিন ভি ভি পেট আদি ভাঙি লণ্ডভণ্ড কৰিছিল দুৰ্বৃত্তই পুনৰ ভোটগ্ৰহণ অনুষ্ঠিতৰ বাবে কেন্দ্ৰীয় নিৰ্বাচন আয়োগলৈ পত্ৰ প্ৰেৰণ কৰিছে মণিপুৰৰ মুখ্য নিৰ্বাচনী কাৰ্যালয় নিউজ 18ৰে হোৱা এক সাক্ষাৎকাৰত এই কথা জনালে যুটীয়া মুখ্য নিৰ্বাচনী বিষয়া ৰামানন্দ নংপেই কপামে ঘোষণা হ'ল এইচ এছ এল চি পৰীক্ষাৰ ফলাফল এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত ঘোষণা কৰা হোৱা নাই স্থানপ্ৰাপ্ত মেধাৱীৰ নাম সৰ্বাধিক নম্বৰপ্ৰাপ্ত শীৰ্ষৰ 5গৰাকীৰ নামৰ তালিকাহে প্ৰকাশ কৰিছে এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত সৰ্বাধিক নম্বৰ লাভ কৰিছে যোৰহাটৰ অনুৰাগ দলে 593 নম্বৰ লাভ কৰি শীৰ্ষত আছে যোৰহাটৰ অনুৰাগ দলে যোৰহাটৰ প্ৰজ্ঞা একাডেমী ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ ছাত্ৰ অনুৰাগ দলে হাইস্কুল শিক্ষান্ত পৰীক্ষাত ফলাফল তালিকাৰ দ্বিতীয় স্থানত আছে বিশ্বনাথ চাৰিআলিৰ ঝৰ্ণা শইকীয়া 590 নম্বৰ লাভ কৰিছে ঝৰ্ণা শইকীয়াই বিশ্বনাথ চাৰিআলি শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ ছাত্ৰী ঝৰ্ণা শইকীয়া হাইস্কুল শিক্ষান্ত পৰীক্ষাত ফলাফল তালিকাৰ তৃতীয় স্থানত আছে 3গৰাকী মেধাৱী শিক্ষাৰ্থী মুঠ 588 নম্বৰ লাভ কৰিছে মানৱ প্ৰতিম শইকীয়াই মাজুলীৰ আইলেণ্ড একাডেমীৰ ছাত্ৰ মানৱ প্ৰতিম শইকীয়া হাইস্কুল শিক্ষান্ত পৰীক্ষাত ফলাফলৰ তালিকাৰ তৃতীয় স্থানত আছে বৰপেটাৰ বেদান্ত চৌধুৰী বেদান্ত চৌধুৰীয়ে লাভ কৰিছে মুঠ 588 নম্বৰ বৰপেটাৰ ষ্টেলামিৰি স্কুলৰ ছাত্ৰ বেদান্ত চৌধুৰী ইফালে উজলি উঠিল নগাঁৱৰ দেৱশ্ৰী কাশ্যপো দেৱশ্ৰী কাশ্যপে লাভ কৰিছে মুঠ 588 নম্বৰ নগাঁৱৰ ৰামানুজন ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ ছাত্ৰী দেৱশ্ৰী কাশ্যপ এইবাৰ উত্তীৰ্ণৰ হাৰ 75.7% ছাত্ৰৰ উত্তীৰ্ণৰ হাৰ 77.3% ছাত্ৰীৰ উত্তীৰ্ণৰ হাৰ 74.4% হাইস্কুল শিক্ষাত পৰীক্ষাৰ ফলাফলত উজলিল তিনিখন জিলা 91.2% উত্তীৰ্ণৰ হাৰেৰে শীৰ্ষত চিৰাং জিলা 88.1% উত্তীৰ্ণৰ হাৰেৰে দ্বিতীয় স্থানত নলবাৰী জিলা 86.9% উত্তীৰ্ণৰ হাৰেৰে তৃতীয় স্থানত বাক্সা জিলা এইচ এছ এল চি পৰীক্ষাৰ ফলাফল ঘোষণাৰ পাছতে প্ৰান্তে প্ৰান্তে উৎসাহৰ লহৰ ফলাফলৰ তালিকাৰ শীৰ্ষৰ 5গৰাকী মেধাৱীক লৈ আনন্দ সহপাঠীসকলৰ বিদ্যালয় বিদ্যালয় উদযাপন কৰিলে আনন্দ উল্লাস সেইবাৰ অধীনত ৰাজ্যত অন্তিমটো এইচ এছ এল চি পৰীক্ষাৰ ফলাফল এইবাৰ 45 দিনৰ ভিতৰত পৰীক্ষাৰ ফলাফল ঘোষণা কৰিবলৈ সক্ষম হ'ল চিবাই মে মাহত ঘোষণা হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল মে মাহৰ প্ৰথম ভাগতেই ঘোষণা হ'ব ফলাফল ধেমাজিত এই ঘোষণা শিক্ষামন্ত্ৰী ডাক্টৰ অনুজ পেগুৰ এক্স একাউণ্ট দুষ্টচক্ৰই হেক কৰা বুলি দাবী শিক্ষামন্ত্ৰী এক্স একাউণ্ট হেক কৰি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল সন্দৰ্ভত উৰা বাতৰি বিয়পোৱাৰ দাবী মন্ত্ৰী ৰনুজ পেগুৰ মাজুলীৰ মহকিনা গাঁৱলৈ গৌৰৱ কঢ়িয়ালে মানৱ প্ৰতিম শইকীয়াই ফলাফল তালিকাৰ তৃতীয় স্থানত উজলিল আইলেণ্ড একাডেমীৰ ছাত্ৰ মানৱ প্ৰতিম শইকীয়া হাইস্কুল শিক্ষান্ত পৰীক্ষাত পুনৰ উজলিল শিক্ষাৰ নৱদ্বীপ নলবাৰী জিলা ফলাফলক লৈ আছকে ধৰি আনন্দিত নলবাৰীৰ দল সংগঠন হাইস্কুল শিক্ষান্ত পৰীক্ষাত নলবাৰী জিলাৰ ফলাফলক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে জিলা আয়ুক্ত বৰ্ণালী ডেকাই প্ৰজ্ঞানগৰীৰ বাবে এই ফলাফল সঁচাকৈয়ে উৎসাহজনক বুলি মন্তব্য আয়ুক্তগৰাকীৰ
দারিদ্র আর বাধার প্রাচীর নেউচি হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফলত উজলিল কলিয়াবর দ্বীপজ্যোতি শইকীয়া প্রথম বিভাগত উত্তীর্ণ দ্বীপজ্যোতির থাকিবলৈ নাই এটা ভাল ঘর পড়ার বাবে নাই আসতিয়া কোঠা হাইস্কুল শিক্ষান্ত পরীক্ষাত বাইহাটার পুথিমারী পায়োনিয়ার একাডেমিত উত্তীর্ণর হার 100% পরীক্ষাত অবতীর্ণ হয়েছিল বিদ্যালয়খনের সর্বমুঠ 74 শিক্ষার্থী ডিস্টিংশন লাভ করেছে 8 স্টারমার্ক লাভ করে 20 শিক্ষার্থী হাইস্কুল শিক্ষান্ত পরীক্ষা দক্ষিণ শালমরা মানকাসর জেলার ভিতর প্রথম স্থান লাভ করে আলারিফ ইসলামে মুঠ 581 নম্বর অর্থাৎ 96.83% নম্বর লাভ করে জেলাখনের ভিতরতেই প্রথম স্থান দখল করবলে সক্ষম হয়েছে আলারিফ ইসলামে হাইস্কুল শিক্ষান্ত পরীক্ষাত নগাঁও জেলার অগ্রণী শিক্ষা অনুষ্ঠান জাজরি গ্রীন ভ্যালি পাবলিক স্কুলের সফলতা চলিত বর্ষত বিদ্যালয়খনত উত্তীর্ণর হার 100% এসএসএলসি পরীক্ষার ফলাফলত সেবার বিসঙ্গতি সকল বিষয়ত 70% অধিক নম্বর লাভ করেও অনুতীর্ণ হল কলিয়াবরের মিশার সন্দীপনী বিদ্যা মন্দিরের ছাত্র অঙ্কুর বরা শিবসাগরত এগারী মেট্রিক পরীক্ষার্থীর সন্ধানহীন শনিবারে পুয়া হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফল ঘোষণা করার পিছরে নিরুদ্দেশ হয়ে আছে মেহদি আলম নামের পরীক্ষার্থীজন ধুবুরীর গোলকগঞ্জত টকার উজান ফ্লাইং স্কোয়াডে জব্দ করলে নগদ 497,500 গোলকগঞ্জের তিন ঠাইত চলেছিল ফ্লাইং স্কোয়াডের অভিযান গুৱাহাটীৰ বিভিন্ন প্ৰান্তত ফ্লাইং স্কোৱাডৰ অভিযান সুৰা নগদধন আৰু অবৈধ মাৰণাস্ত্ৰৰ সন্ধানত অভিযান চলাই ফ্লাইং স্কোৱাডে উলুবাৰীৰ বি বৰুৱা ৰোড আজৰা ক্ষেত্ৰী সোণচালী মাছখোৱা আৰু জালুকবাৰীতো অভিযান চলাই ফ্লাইং স্কোৱাডে গুৱাহাটীত গ্ৰেপ্তাৰ পশ্চিমবংগ আৰু বিহাৰৰ চাৰিটা দুৰ্ধৰ্ষ চাইবাৰ অপৰাধী ফিৰোজ খান দীপক সিং ৰূপম গোস্বামী আৰু শ্লোক কুমাৰক গ্ৰেপ্তাৰ কৰ্পৰেট বেংক একাউণ্ট বিচাৰি অসমলৈ আহিছিল চাইবাৰ চক্ৰৰ দলটো ঝাড়খণ্ডৰ জামতাৰাৰ এই চক্ৰটোক প্ৰেৰণ কৰিছিল গুৱাহাটীলৈ চক্ৰটোৰ সৈতে জড়িত দেশৰ বহু কুখ্যাত হেকাৰ আৰু চাইবাৰ অপৰাধী ধৃত দলটোৱে গুৱাহাটীৰ ভেটাপাৰাৰ আৰ্বিনিকা হোমষ্টেত পাতিছিল বাহৰ ডিমা হাছত বিজেপি নেতাৰ ভাতৃৰ অপহৰণৰ নাটকৰ জবনিকা লামডিং মন্দাৰদিছা পথত মন্দাৰদিছা আৰক্ষীয়ে উদ্ধাৰ কৰে প্ৰসেনজিৎ নাইডিঙক 17 এপ্ৰিলত অপহৰণৰ নাটক ৰচি ডিমাপুৰলৈ গৈছিল প্ৰসেনজিৎ গুৱাহাটীৰ পৰা নিৰুদ্দেশ জনতা ভৱনৰ কৰ্মচাৰী নিৰুদ্দিষ্ট কৰ্মচাৰীজন ফখৰুদ্দিন আহমেদ 18 এপ্ৰিলত কাৰ্যালয়লৈ বুলি ওলাই আহিছিল ঘৰৰ পৰা কাৰ্যালয়লৈ অহাৰ পিছত কোনো সন্ধান নাই কৰ্মচাৰীজনৰ দ্বিতীয়বাৰৰ বাবে এ এছ আই সন্তোষ চৌধুৰীৰ জামিন নাকচ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয় পলাতক আৰক্ষী বিষয়াজনক বিচাৰি অব্যাহত চি এম ভিজিলেন্সৰ অভিযান তদন্তকাৰী দলৰ সন্মুখত পত্নীয়ে সন্তোষ শ্বিলঙত থকা বুলি কৈছে যদিও বিশ্বাসত লোৱা নাই আৰক্ষীয়ে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক তীব্ৰ কটাক্ষ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমত কোনো জাতিৰ ওপৰত অত্যাচাৰ হোৱা নাই বুলি মমতাক প্ৰত্যুত্তৰ ডঃ শৰ্মাৰ ছমাহৰ ভিতৰত বাঙালী হিন্দুৰ দ্বিভোটাৰ নাগৰিকত্ব ন্যায়াধীকৰণৰ সমস্যা সমাধানৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী বৰাকত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ ধলাইত শিলচৰৰ বিজেপি প্ৰাৰ্থী পৰিমল শুক্লবৈদ্যৰ হৈ প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ধলাইৰ পিছত বৰখলাৰ সভাতো মুখ্যমন্ত্ৰী উপস্থিত হয় দ্বিতীয়বাৰৰ বাবে বৰাকত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ শনিবাৰে বৰাকত মুখ্যমন্ত্ৰীৰ 4খনকৈ নিৰ্বাচনী প্ৰচাৰ সভা ধলাই বিধানসভা সমষ্টিৰ ভোটাৰক উপ নিৰ্বাচনৰ বাবে সাজু থাকিবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে শনিবাৰে ধলাইত শিলচৰৰ বিজেপি প্ৰাৰ্থী পৰিমল শুক্লবৈদ্যৰ হৈ প্ৰচাৰ চলাই এই আহ্বান মুখ্যমন্ত্ৰীয়ে নির্বাচনী গীত গায় নাচিবাগি সিপাঝার সমষ্টিত নির্বাচনী প্রচার করে বিজেপি নেত্রী আঙুরলতা ডেকায় গাঁয়ে গাঁয়ে দরং উদালগুড়ি লোকসভা সমষ্টির বিজেপি প্রার্থী দিলীপ শইকীয়ার হয়ে প্রচার চলায় বিজেপি মহিলা মর্চায় আজমল আর মুখ্যমন্ত্রী কটাক্ষ প্রদ্যুৎ বরদলৈ বদরুদ্দিন আজমলে মুসলমান সাম্প্রদায়িক মুসলমানে বা মুসলমানের সাম্প্রদায়িক কথা কয় আর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় হিন্দু সাম্প্রদায়িক কথা কয় বলে মন্তব্য নগাঁওর কংগ্রেস প্রার্থীজনক বিটিআরত দ্বিতীয়বারের বাবে শাসনলৈ আহিব নোৱাৰি ইউপিপিএল শাসনলৈ আহিব নোৱাৰে ইউ পি পি এল দল ৰঙিয়াৰ সমীপৰ সোণমহৰীত বি পি এফৰ নিৰ্বাচনী প্ৰচাৰ সভাত এই মন্তব্য আগ্ৰমাৰ তামোলপুৰত বি টি চি প্ৰধান প্ৰমোদ বড়োৰ নিৰ্বাচনী প্ৰচাৰ দৰং ওদালগুৰি আৰু কোকৰাঝাৰ লোকসভা সমষ্টিত এন ডি এ প্ৰাৰ্থীৰ জয় নিশ্চিত বুলি দাবী প্ৰমোদ বড়ো তামোলপুৰৰ কাউৰবাহাত দুৰ্গাদাস বড়োৰ হৈ আগ্ৰমাৰ মহিলাৰীৰ নিৰ্বাচনী প্ৰচাৰ বিজেপি ইউ পি পি এলৰ মিত্ৰতাত অচিৰেই বৃহৎ ফাট মিলিব বুলি ভৱিষ্যতবাণী আগ্ৰমাৰ কেৰালাত প্ৰিয়ংকা গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ চলিকুটিত এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে প্ৰিয়ংকাই নিৰ্বাচনী সভাত বিজেপিক সমালোচনাৰে ভোট ভিক্ষা মাগে প্ৰিয়ংকা গান্ধীয়ে ধুবুৰী লোকসভাৰ বৰচৰাই খোলাত ৰকিবুল হুছেইনৰ নিৰ্বাচনী সভা নিৰ্বাচনত জিকিলে ধুবুৰীৰ চৰত মালদ্বীপৰ দৰে ব্যৱস্থা কৰাৰ প্ৰতিশ্ৰুতি ৰকিবুলৰ যোৰহাটত গৌৰৱ গগৈ আৰু ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈৰ জয় নিশ্চিত বুলি দাবী ৰকিবুল হুছেইনৰ বাকী তিনিটা সমষ্টিত কংগ্ৰেছে সমানে প্ৰতিদ্বন্দ্বিতা কৰা বুলি ভৱিষ্যতবাণী কংগ্ৰেছ নেতাজনৰ
ইভিএমৰ বিখংগতিক লৈ নিৰ্বাচন আয়োগলৈ পত্ৰ অসম জাতীয় পৰিষদৰ টিংখং সমষ্টিৰ 91 নম্বৰ ভোটগ্ৰহণ কেন্দ্ৰত ভোটদান প্ৰক্ৰিয়াৰ মাজতে বিকল হৈ পৰিছিল ইভিএম আৰু দুটা সংবাদত এইখিনিতে সময় বাণিজ্যিক আপুনি চাই আছে দুটা সংবাদ প্ৰথম পৰ্যায়ত যোৰহাটৰ পাছত এইবাৰ বিজেপিৰ টাৰ্গেট নগাঁও যোৰহাটৰ পাছত মন্ত্ৰী পীযুষ হাজৰিকাক এইবাৰ নগাঁৱৰ দায়িত্ব ভোটদানৰ সজাগতাৰ বাবে ভোট শিখা যাত্ৰা কামৰূপ জিলাত আৰম্ভ ভোট শিখা যাত্ৰা শিৱসাগৰত গাঁও প্ৰধানৰ ভুলৰ বাবে ভোটদানৰ পৰা বঞ্চিত দম্পতী কৰ্মসূত্ৰে যোৰহাটত থকাৰ বাবে ভোটাৰ তালিকাৰ পৰা নাম কৰ্তন গাঁওবুঢ়াৰ সংখ্যালঘু লোকেও এইবাৰ বিজেপিক ভোট দিব কংগ্ৰেছ আৰু বি পি এফৰ দুষ্কাৰ্য ৰাইজে বুজি পাইছে বাবে বিজেপিক ভোট দিব এই দাবী এন ডি এৰ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ নগাঁও লোকসভা সমষ্টিত তুংগত কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈৰ প্ৰচাৰ হেলিকপ্টাৰেৰে ইখনৰ পাছত সিখন নিৰ্বাচনী সভাত অংশ পুৱা ত্ৰিপুৰা লোকসভা সমষ্টিত তুংগত বিজেপিৰ প্ৰচাৰ জয়নগৰ বিদ্যালয় খেলপথাৰত বিজেপিৰ প্ৰাৰ্থী কৃতি সিং দেৱবৰ্মাৰ সভা করিমগঞ্জত এ আই ইউ ডি এফৰ বিধায়ক করিমুদ্দিন বৰভূঞাক ৰাইজৰ পহুখেদা ৰাইজৰ উগ্ৰমূৰ্তি দেখি ৰাতাবাৰী বজাৰৰ পৰা পলাল করিমুদ্দিন বৰভূঞা ধুবুৰী লোকসভাৰ সমষ্টিত কংগ্ৰেছ আৰু বি পি এফ দলত খহনীয়া গেৰুৱা বসন পিন্ধিলে 5 শতাধিক নেতাকৰ্মীয়ে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে সৰ্বশক্তিৰে সাজু বিজেপি প্ৰথম পৰ্যায়ত নিৰ্বাচন হোৱা 5টা সমষ্টিতে জয়ৰ দাবী বিজেপিৰ ৰাজ্যিক সভাপতি ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বক লৈ ধুবুৰীত দল ত্যাগৰ জোৱাৰ কংগ্ৰেছৰ পৰা পদত্যাগ জিলা পৰ্যায়ৰ বহুকেইজন জ্যেষ্ঠ নেতাৰ শিলচৰত ইখনৰ পাছত সিখন গাঁৱৰ ৰাইজৰ ভোট বৰ্জনৰ হুংকাৰ গোপীনাথপুৰ উত্তৰ খালহালাৰ পাছত ভোট বৰ্জনৰ হুংকাৰ চৰকাৰী উন্নয়নৰ পৰা বঞ্চিত ডুগ্ৰু বস্তিৰ ৰাইজৰ আগন্তুক দুবছৰৰ ভিতৰত নোহোৱা হ'ব পি পি এফ বাক্সাৰ জালাহত এই ভৱিষ্যৎবাণী ইউ পি পি এল প্ৰধান প্ৰমোদ বড়োৰ কোকৰাঝাৰৰ শান্তিপুৰত ইউ পি পি এলৰ যোগদান সভা নেপালী সম্প্ৰদায়ৰ 3 শতাধিক মহিলাই যোগ দিলে দলটোত উৰিষ্যাৰ মহানদী নদীত নাও দুৰ্ঘটনা এতিয়ালৈ উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰিছে 7 জন লোকৰ মৃতদেহ গহপুৰৰ ডুবিয়াত বাছ দুৰ্ঘটনা লখিমপুৰ অভিমুখে গৈ থকা অৱস্থাত বাছখনত একে দিশৰ পৰা অহা এখন ট্ৰাকে পাছফালৰ পৰা খুন্দা মাৰে বৰপেটা ৰোডত ৰেলৰ খুন্দাত এজনৰ মৃত্যু বৰপেটাৰ জাখিলি বিলত শোকাবহ ঘটনা দুধনৈৰ ডামৰাত আমচৰ প্ৰতিবাদ মেঘালয়ত অসমৰ 3 যুৱকক হত্যাৰ ন্যায় দাবী সংগঠনটো নিৰ্বাচনী কৰ্তব্য সামৰি ঘৰলৈ উভতা শিক্ষকৰ দুৰ্ঘটনাত মৃত্যু লখিমপুৰৰ পহুমৰা মাজগাঁৱত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনা মঙলদৈত জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত আৰক্ষীৰ লাঠিচাৰ্জ উদণ্ড দৰ্শকে সৃষ্টি কৰিলে অপ্ৰীতিকৰ পৰিস্থিতি ৰাজ্যৰ লগতে বিদেশতো ৰঙালী বিহুৰ উৎসাহ আমেৰিকাৰ জৰ্জিয়াত বসবাস কৰা প্ৰৱাসী অসমীয়াই আয়োজন কৰিলে ৰঙালী বিহু নলবাৰী জিলাৰ ভাগুনমাৰী চৰত আৰক্ষীৰ জালত নাৰী সৰবৰাহকাৰী চক্ৰৰ এজেণ্ট ধৃত লোকজন আছাৰুদ্দিন মণিপুৰৰ ভোটকেন্দ্ৰত গুলীচালনাৰ ঘটনাত 3 জনক গ্ৰেপ্তাৰ ধৃত লেইচম্বম জেমছন সিং লংথবম ৰতন আৰু খুমুকচাম অংগাবা ইৰাকত ইছৰাইলৰ বোমা বিস্ফোৰণ ইৰাকৰ বেবিলনত বোমা বিস্ফোৰণ তথ্য অনুসৰি জৰ্ডান চিৰিয়া সীমান্তৰ সমীপৰ উত্তৰ পূব জৰ্ডানৰ ৰূপবান অঞ্চলৰ বুৰ্জ ঘাটিৰ পৰা ৰাওনা হৈছিল বোমা বিস্ফোৰণত ব্যৱহৃত বিমান শুক্ৰবাৰে ৰাজ্য সম্পন্ন হোৱা প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত দৃষ্টি কাঢ়িলে অৰুণাচলৰ এজন লোকৰ বাবে অৰুণাচলত স্থাপন কৰা হ'ল এটা ভোটকেন্দ্ৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভ্ৰমণৰ পূৰ্বে প্ৰতিবাদমুখৰ কৰ্ণাটকৰ বেংগালুৰু কংগ্ৰেছে সাব্যস্ত কৰে প্ৰতিবাদ ৰঙাপুৰত 3 মহলীয়া অট্টালিকাত উঠি আত্মহত্যাৰ অপচেষ্টা এজন লোকৰ 5 ঘণ্টাজোৰা চাকৰুদ্ধ কৰ্ণাটকৰ সৃষ্টি হয় এটুপি খোৱাপানীৰ বাবে হাহাকাৰ প্ৰায় 100টা পৰিয়ালৰ দশক দশক জুৰি বঞ্চিত তামোলপুৰ জিলাৰ ভাৰত প্ৰধান সীমান্তৰ এই অঞ্চলবাসী দক্ষিণ কামৰূপত হাতী দৌৰ প্ৰতিযোগিতা সুঁৱৰী উৎসৱৰ লগত সংগতি ৰাখি এই পৰম্পৰাগত প্ৰতিযোগিতা সত্ৰনগৰী ৰামবিয়াত ঐতিহাসিক ভঠেলী উৎসৱ 400 বছৰীয়া পৰম্পৰা ৰক্ষা কৰা হৈছে এনেদৰে গুৱাহাটী মহাবিদ্যালয়ৰ উদ্যোগত গৃহস্থ কুশলে থাকক শিক্ষক বিশেষ কাৰ্যসূচী গুৱাহাটী মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ দ্বাৰা এই অনুষ্ঠান বাক্সাৰ বৰমাত পালন কৰা হ'ল বড়ো জনগোষ্ঠীৰ বৈশাগু উৎসৱ খাম চেপুঙৰ শব্দত মুখৰিত বৰমাৰ আকাশকতা 5 সমষ্টিত শান্তিপূৰ্ণভাৱে সমাপ্ত হ'ল ভোটদান ৰাজ্যৰ 5টা সমষ্টিত ভোটদানৰ হাৰ আছিল 75.9% দেশৰ 102টা সমষ্টিত শান্তিপূৰ্ণভাৱে ভোটদান সম্পন্ন দেশজুৰি ভোটদানৰ হাৰ আছিল 64%। ইভিএম মেচিনত খেলিমেলিৰ অভিযোগত ডিব্ৰুগড় টিংখঙত উত্তেজনাৰ সৃষ্টি হৈছিল য'ত এজেপিৰ প্ৰাৰ্থী লুৰিণজ্যোতি উপস্থিত হৈছিল মাওবাদী অধ্যুষিত মহাৰাষ্ট্ৰৰ গাডচিৰোলি চিমুৰ লোকসভা সমষ্টিত সুকলমে অৱশ্যে সম্পন্ন হ'ল ভোটগ্ৰহণ
ভোটার তালিকার বিসঙ্গতির ভোটাধিকার পর বঞ্চিত এগারী আইতা যাটর পাকিমারী এল পি স্কুলের একাশী নম্বর ভোটকেন্দ্র আইতাগী বঞ্চিত হল ভোটদানের। ঝাড়খণ্ডের রাঁচিত উপস্থিত ক্রিকেট কিংবদন্তী সচিন তেন্ডুলকর আর তেওঁর পত্নী অঞ্জলি ফাউন্ডেশনের কামর উপস্থিত হয় তাত। বড়ো কছারী হিসাবে নহয় এবার রাভা জনগোষ্ঠী হিসাবে মনোনয়ন দাখিল নবকুমার শরণিয়া। মহারাষ্ট্রত প্রধানমন্ত্রী নরেন্দ্র মোদীর নির্বাচনী সভা, পারভনির এখন নির্বাচনী সভাত অংশগ্রহণ। বিহারত রাহুল গান্ধীর নির্বাচনী প্রচার, ভগলপুরত এই নির্বাচনী প্রচার কার্য। উত্তর প্রদেশের মুজফ্ফরনগর আরক্ষীর জালত ভুয়া ভোটার, সমাজবাদী পার্টির প্রার্থী হরেন্দ্র মালিকে ভুয়া ভোটারজনক গতালে আরক্ষী। তেলেঙ্গানার নিজামবাদত প্রচণ্ড শিলাবৃষ্টির রাজ্যখনত প্রায় স্তব্ধ জনজীবন। লোকসভা নির্বাচনের পশত মন্ত্রিত্ব লাভ করব পাথরকান্দির বিধায়ক কৃষ্ণেন্দু পালে, করিমগঞ্জের নির্বাচনী সভাত এই ঘোষণা মুখ্যমন্ত্রীর। মণিপুরের ছটা ভোটকেন্দ্র পুনের হব ভোটদান, দেশের নির্বাচন আয়োগলে পত্র। কেরালাত নির্বাচনী ব্যস্ততার মাজতে কংগ্রেসের সাধারণ সম্পাদক প্রিয়ঙ্কা গান্ধী ভদ্রায় এগারী 93 বছরীয় বৃদ্ধার সঙ্গে ফোনযোগে কথা পাতে। মথুরা তুঙ্গত হেমা মালিনীর নির্বাচনী প্রচার, শনিবারে সমষ্টিটির প্রার্থী হেমা মালিনীর হয়ে নির্বাচনী সভাত অংশগ্রহণ করে কেন্দ্রীয় গৃহমন্ত্রী। পশ্চিমবঙ্গের মুখ্যমন্ত্রী মমতা ব্যানার্জির নৃত্য, মালদাত নির্বাচনী জনসভাত অংশ লো নৃত্য প্রদর্শন করে। মানকাছরের চান্দামারীত রহস্যজনক অবস্থা উদ্ধার এগারী বয়ালির মৃতদেহ, সমগ্র ঘটনাক তীব্র চাঞ্চল্য। নলবারী মেধাবী স্কিল ইউনিভার্সিটির বিশেষ আলোচনা চক্র, বিডি রিজর্টত এক গাম্ভীর্যপূর্ণ আলোচনা। আর উত্তর প্রদেশ বিজেপি প্রার্থীর মৃত্যু, মৃত প্রার্থীগীর নাম কুঁয়ার সর্বেশ কুমার। এয়া আছে দ্রুত সংবাদ, নমস্কার।